নমস্কাৰ ঘৰ এখন বনালে ইটাৰ প্ৰয়োজন কিমান সকলোৱে গম পায় মানে ঘৰ এখন বনালো ইটাৰ অবিহনে ঘৰখন সম্পূৰ্ণ নহয় গতিকে ইটাখিনিৰ কোৱালিটি কেনেকুৱা বা কেনেকুৱা ধৰণৰ ইটা আপোনালোকে ব্যৱহাৰ কৰিব লাগে যিটো ৰঙা ইটা ৰেড ব্ৰিক্স যিটো হয় মানে যিটো আমাৰ ট্ৰেডিশ্যনেল বহুত আগৰ পৰা চলি আহিছে গতিকে আমিও বেছিভাগ মানুহৰ ঘৰত বা আমি নিজে হ'লেও বেছিকৈ ৰেড ব্ৰিকেই প্ৰিফাৰ কৰোঁ আৰু ৰেড ব্ৰিক্সখিনি আপুনি এক নম্বৰ কোৱালিটী দুই নম্বৰ কোৱালিটী বা মিঠা ইটা বিভিন্ন ধৰণৰ কোৱালিটিৰ আপোনালোকে ইটা পায় তাৰ ভিতৰত আপোনালোকৰ তাত ভাল কোৱালিটিৰ ইটাটো ব্যৱহাৰ হৈছেনে নাই আপোনালোকে কেনেকৈ গম পাব তাৰে কেইটামান মই উদাহৰণ দিম আপোনালোকে ভালদৰে মন্দি চাব ভিডিঅ'টো আগলৈকে ঘৰ বনাই আছে তেন্তে নিশ্চয় উপকৃত হ'ব ইটাখিনি আপোনালোকে কিদৰে চাব মই আপোনালোকক এটা এটাকে ডেমো দিম এতিয়া আপুনি দুটা প্ৰথম ইটা কালাৰটো চাব অলপ ব্ৰাউন কালাৰ যেন দেখা যাব মানে যিটো আমাৰ পিয়াজৰ যিটো কালাৰ হয় অলপমান তেনেকুৱা ধৰণৰ কালাৰ হ'ব আৰু যিটো অৰেঞ্জ কালাৰ থাকে অৰেঞ্জ কালাৰৰ ইটাটো ব্যৱহাৰ কৰিব নালাগে সেইটো আপোনালোকে গমেই পাব যে সেইটো মানে দুই নম্বৰ ইটা হয় আৰু ইটাটো পুৰা মেটেলৰ নিচিনা চাউণ্ড কৰিব এইটো আপোনালোকে হয়তো চাওকচোন গম পাব দেখা পাব এইটো আৱাজটো শুনিলে মেটেলৰ নিচিনা আৱাজ কৰি আছে এইটো হ'ল এক নম্বৰ ইটা আৰু যদি মানে এক মিটাৰ ওপৰৰ পৰা আপোনালোকে এনেকৈ টি বনাই পেলাই উঠাই এটা ইটা যদি এনেকৈ মাটিত পেলাই চায় যদি বুকুৰ ওচৰৰ পৰা পেলাই চাব যদি ভাঙি যায় তেতিয়াহ'লে গম পাব মানে দুই নম্বৰ আৰু এইটো ভাঙা নাই গতিকে এইটো হ'ল এক নম্বৰ ইটা পিয়'ৰ এক নম্বৰ ইটা ইটা আপুনি চাইজ চবফালৰ পৰা ঠিক আছেনে নাই চাব বোলে এইফালে যদি মানে তিনি ইঞ্চি আছে এইফালে তিনি ইঞ্চি আছেনে নাই বা প্ৰত্যেকটো চাইডৰ পৰা ইটাটোৰ ছাইজ পূৰা পাৰ্ফেক্ট হ'ব লাগিব তেতিয়া গম পাব যে ইটাটোৰ কোৱালিটি ভাল আৰু আৰু তাৰে মাজত কিছুমান আপোনালোকে চাব পাৰে ভিতৰত এনেকুৱা ধৰণৰ খালী জেগা আছে ইটাটোৰ ভিতৰত খালী জেগা থাকিব আৰু এই ধৰণৰ হ'ব মানে ইটাটো ভাঙাৰ পিছত আপোনালোকে এই ধৰণৰ দেখা পাব ত' যিটো এক নম্বৰ ইটা নহয় এক্সোৱেলি এইটো দুই নম্বৰ ইটা হয় বা ইটাটোৰ মাটিৰ কোৱালিটি ভাল নহয় যাৰ কাৰণে এই ধৰণৰ হৈ গৈছে ভাঙিলে যিটো ইটামান এনেকুৱা ধৰণৰ সমান হৈ যায় এইটো এটা ইটা ভাঙিছে তো ভাঙাৰ পিছত আপোনালোকে দেখা পাইছে দুটাৰ মানে আপোনালোকে কোৱালিটি চাওক তাতে ধৰিব পাৰিব এইটো হ'ল এক নম্বৰ ইটা এক নম্বৰ ইটাটো ভাঙাৰ পিছত অলপ এই ধৰণৰ হ'ব মানে পূৰা প্লেইন পাব আৰু দুই নম্বৰটো এই ধৰণৰ পাব তো ইয়াতো যদি আপোনালোকে চাই ইয়াতো ডিফাৰেঞ্চ দেখা পাব এইটো হ'ল আপোনালোকৰ এক নম্বৰ ইটা আৰু এইটো হ'ল দুই নম্বৰ ইটা ইয়াতে মাজত বহুতখিনি মানে খালী জেগা আছে বা বাবলছ টাইপৰ আছে ইয়াতে সেই বস্তুটো নাই আপোনালোকে এইটো চাব পাৰে আৰু ইটাৰ যিটো পাৰ হেৰি আছে মানে কোৱালিটি আছে টুৱেণ্টি পাৰ্চেণ্টতকে যদি বেছি পানী খায় ইটাটোৱে তো তেনেকুৱা ইটাও আপোনালোকে সাধাৰণতে ব্যৱহাৰ কৰিব নালাগে আৰু কেইটামান কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে ইটাৰ যেতিয়া আপোনালোকে বিকুৱাল কৰে বিকুৱাল কৰাৰ পিছত মিনিমাম ছেভেন ডেজ আপোনালোকে পানী মাৰিব কাৰণ মিনিমাম ছেভেন ডেজ যদি আপোনালোকে পানী নেমাৰে তেন্তে হ'লে পিছত আপোনালোকৰ ৱাল ফটা হওক বা আপোনালোকৰ প্লাষ্টাৰ এৰাই যোৱা হওক এনেকুৱা ধৰণৰ চান্স বহুত বেছি আছে গতিকে আপোনালোকে যদি কনষ্ট্ৰাকশ্যন কৰি আছে তেন্তে হ'লে সেই বস্তুখিনি আপোনালোকে ধ্যান ৰাখিব আৰু সেইখিনি চালেই হ'ল আপোনালোকে ইটাটো ভাঙি চাব ভাঙি চালে প্লেইন আছেনে নাই মাজত কিবা বাবলছ টাইপৰ কিবা ফাঁক ফাঁক আছে নেকি আৰু ইটাটো আপুনি বুকুৰ ওচৰৰ পৰা যদি পেলাই চাই যিটো আপোনালোকক মই দেখালোঁ সেইধৰণে আপোনালোকে টেষ্ট কৰি চাব পাৰে বা আপোনালোকে পানীত ভিজাইও চাব পাৰে যে পানীত ভিজাই পেলাই যদি টুৱেণ্টি পাৰ্চেণ্টতকৈ বেছি পানী খাই আহিছে ইটাটো তেন্তে হ'লে সেই ধৰণৰ ইটাবিলাক ব্যৱহাৰ কৰাৰ পৰা আপোনালোকে বাচি থাকিব পাৰে আৰু বহুতে সুধি থাকে যে মানে ডাবল এ চি ব্লক লগোৱা ভাল নে ৰেড ব্ৰিক্স লগোৱা ভাল কোনটো ভাল কোনটো বেয়া মই ক'ব নাযাওঁ আৰু ভাল পজিটিভো আছে নিগেটিভো আছে সবৰে গতিকে মই তাৰে দুটামান কথা ক'ম আমাৰ যিটো ডাবোল এ চি ব্লক থাকে ডাবোল এ চি ব্লকৰ আমাৰ এডভানটেজকেইটা এনেকুৱা হৈছে কি মানে বিল্ডিঙৰ ষ্ট্ৰাকচাৰৰ কাৰণে ভাল কাৰণ বিল্ডিঙৰ ওপৰত ল'ড যিমান কম পায় সিমান বিল্ডিঙৰ ষ্ট্ৰাকচাৰৰ কাৰণে ভাল আৰু ডাবল এ চি ব্লকটো ব্লকটো লাইট ৱেইট হয় যাৰ কাৰণে মানে আপোনাৰ কনষ্ট্ৰাকশ্যনত বা ডাঙৰ ডাঙৰ বিল্ডিংবিলাকত সেইটো ইউজ কৰা যায় যাতে ষ্ট্ৰাকচাৰত ইমান লোড নাপায় আৰু আৰু প্লাছ পইণ্ট হৈছে কি মানে ইয়াৰ মানে হিট প্ৰুফ হয় বুলি কয় মানে বাহিৰৰ পৰা যিমান গৰম আহিলেও ভিতৰলৈ কম পৰিমাণে যায় বুলি কয় চাউণ্ড প্ৰুফ হয় বুলি কয় তো এনেকুৱা ধৰণৰ কিছুমান প্লাছ পইণ্ট আছে আৰু লেবাৰ কষ্ট কম যায় বুলি কয় মানে ৰেড ব্ৰিক ডাবোল এ চি ব্লকটোত কষ্ট কম আহে বুলি কয় আৰু সেইটো লগোৱাৰো কিছুমান টেকনিক আছে সেইমতে লগাব লাগিব ত' ইয়াৰ এডভানটেজখিনি এইখিনিয়ে আপোনালোকে ডিচএডভানটেজ বুলি ক'বলৈ যায় তেতিয়াহ'লে তাৰ ডিচএএভান্টেজ হ'ল এইটোৱে যে আমাৰ যিটো চিমেণ্ট থাকে চিমেণ্টটো হৈ গ'ল এটা হাৰ্ড মেটেৰিয়েল আৰু ডাবল এ চি ব্লকটো হৈ গ'ল এটা লাইট মেটেৰিয়েল মানে লাইক থাৰ্মকল মাজত বণ্ডিংটো ভাল নহয় প্লাষ্টাৰিঙত মানে চিমেণ্টটো হৈ গ'ল এটা টাইট বস্তু আৰু ডাবোল এ চি ব্লকটো হৈ গ'ল এটা হালকা বস্তু চ' দুটাৰ মাজত প্লাষ্টাৰত ইমান বণ্ডিংটো ভাল নহয় তো যাৰ ফলত আপোনালোকে দেখা পায় কিছুমান জেগাত মানে ফাটাৰ নিচিনা দেখা যায় গতিকে সেই বস্তুটো আপোনালোকে চাই ল'ব আপোনালোকে যদি ভালকৈ লগাব পাৰে তেতিয়াহে মই আপোনালোকক যাবলেচি ব্ৰকটো প্ৰিফাৰ কৰিম আৰু আদাৰৱাইজ আপোনালোকে ৰেড ব্ৰিক্সটো লগাব পাৰে যিটো আমাৰ মানে শশ বছৰৰ পৰা হাজাৰ বছৰৰ পৰা চলি আহিছে আৰু ইয়াক যদি আপোনালোকে ভালমতে ব্যৱহাৰ কৰে তেতিয়াহ'লে তিনি ইঞ্চি ৱাল মাৰিও আপোনালোকে গুড় মাৰি হিলাব নোৱাৰে কিন্তু অকল ডাবল এ চি ব্লক লগাই পেলাই ভালদৰে আপোনালোকে গুড় মাৰি ভাঙি পেলাই দিব পাৰিব মানে চ' তাৰ তুলনাত ডাবল এ চি ব্লকৰ তুলনাত এইটো বহুত বেছি ষ্ট্ৰং হয় আৰু ইয়াৰ লাইট বেছি হয় বুলি আমি মানে ভাবোঁ চ' আমি সেই হিচাপতে ব্যৱহাৰ কৰি আহিছোঁ আৰু খালী কেইটামান বস্তু আপোনালোকে চাই ল'ব যে ইয়াতে মানে আপোনালোকৰ যিবিলাক প্লাম্বিঙৰ আমি যিবিলাক পাইপ ব্যৱহাৰ কৰোঁ মানে যিবিলাক আমাৰ বাথৰুমৰ কাৰণে যিবিলাক পাইপ ব্যৱহাৰ কৰোঁ ৱালত ইয়াৰ লগত কৰোঁতে ভালদৰে চাই ল'ব ভাল কোৱালিটিৰ পাইপ ব্যৱহাৰ কৰিব যাতে পানীৰ লিকেজ নহয় যদি পানীৰ লিকেজ হয় তেতিয়াহ'লে মানে ইয়াতে পানী পাই পেলাই পিছত আপোনালোকৰ চকলা চকলকৈ এৰাই যাব পাৰে গতিকে এই বস্তুখিনি চাই আপোনালোকে সাৱধানে কোনটো বস্তু আপোনালোকে নিজৰ ফালৰ পৰা ভাল পায় সেই বস্তুটো আপোনালোকে ব্যৱহাৰ কৰিব ধন্যবাদ চাই থাকিব আগলৈকে